দেৱলতাই পাৰ চৰাই খাই পেলাই যি বিতৰ্কত সোমালে যি আকৌ পেলু খাম পেলোঁ এইটো খোৱাৰ পাছত মই পেলু খাম নে কেঁচু খাম সেইখিনি আপোনালোকক দেখাই থাকিম আৰু পাৰ চৰাই খাই যদিহে দেৱলতা তেনেকুৱা এটা অৱস্থা হয় মই আজি কেঁচু খোৱাৰ পাছত আপোনালোকৰ আপোনালোকে কি কয় তাকে জানো আজি আকৌ পেলু খাম পেলোঁ মানে দেৱলতাই পাৰ চৰাই খাই পেলাই যি বিতৰ্কত সোমালে আৰু সঁচাকৈয়ে মানুহবোৰ যে কেনেকুৱা নহয় ধৰিবলৈ মানে ভাবিব নোৱাৰি তাই যেতিয়া যেতিয়া সাধাৰণভাৱে খাদ্যৰ সোৱাৰ দি আছিল তেতিয়াও আপত্তি মানুহৰ যে এইসোপা কি তাই দি থাকে কি কৰি থাকে কাম নাই লেতেৰি খেদেৰি আৰু যেতিয়া তাই এইখিনি পাৰ মাংস খাই পেলাই ভিডিঅ' আপলোড কৰিছিল তেতিয়াও আপত্তি আৰু মানুহগৰাকীক বিশেষভাৱে মোৰ মতে আৰামস্তি কৰা হ'ল বুলি মই ভাবোঁ মানসিকভাৱে তেওঁ কি খাইছিল মই সেইটো ক'ব বিচৰা নাই তেওঁ যিহেতু নাই খোৱা বুলি স্পষ্টীকৰণ দিছে তাৰ পাছতো তেখেতক মানে টেবুলতাক যথেষ্টখিনি প্ৰাচল্য কৰা হৈছে বেয়া বেয়া কমেণ্ট কৰা হৈছে আৰু আজিকালি ময়ো ভাবিলোঁ মানে কেঁচু খাওঁ আৰু পাৰ চৰে খাই যদিহে টেবুলতা তেনেকুৱা এটা অৱস্থা হয় মই আজি কেঁচু খোৱাৰ পাছত আপোনালোকৰ আপোনালোকে কি কয় তাকেই চাম আৰু মোকো কিছু কিছু লোকে কয় যে মই বোলে দেৱলতাৰ গ্ৰু কপি আৰু দেৱলতা ভাগৰ বোলে মই নকল কৰিছোঁ এইখিনি কাম নাই আৰু ভাত খোৱা ভিডিঅ' ভাত খোৱা ভিডিঅ' দি থাকে বুলি পেলাই তাকে ভাবিলোঁ আপোনালোককনো কিমান সদায় লাইটিকেইটা চোবাই থকা দেখাই থাকিম নহয়নে আজি সেইকাৰণে পেলুকে কেইডালমান খাই দেখাওঁচোন চাওঁ আপোনালোকে কিনো মন্তব্য আগবঢ়ায় পেলু খোৱা আগত প্ৰথমতে ভাবিলোঁ এইখিনি মই প্ৰথমতে খাই লওঁ যান মানুহেও বুজি নে খাইছোঁ বাৰু আৰু এইখিনি যেতিয়া খাই উঠিম তাৰ পাছত আপোনালোকক পেলু খোৱা মই কেনেধৰণে পেলু খাব পাৰোঁ তাক দেখা পেলু খোৱাত মানে মোৰ লগত পেলু খাবলৈ সহযোগ কৰিবলৈ এইফালে ডান মানুহো আহিছে আৰু দেই অলপ পিছতে আমি পেলু খাম আপোনালোকক দেখাই থাকিম প্ৰথমতে আমি এইখিনি খাই লৈছোঁ প্ৰথমতে ফ্ৰাই ৰাইচটো খাই লওঁ এইটো খোৱাৰ পাছত মই পেলু খাম নে কেঁচু খাম সেইখিনি আপোনালোকক দেখাই থাকিম আৰু ভোক লাগিছে যিহেতু প্ৰথমতে এইখিনি খাই লওঁ এইখিনি খাই পেলাই আপোনালোকক কেঁচু পেলু খাই বনালোঁ দেই এই আহি গ'ল দেখিছেনে কেঁচু আৰু পেলু হ'ব নাপায় খাদ্য বিয়া বেয়াকৈ কিন্তু বাধ্য মানে আপোনালোকৰ মন্তব্য যিবিলাক মানে আপোনালোকৰ কমেণ্ট সেই কমেণ্টখিনিৰ পৰা ক'বলৈ বাধ্য যে এইখিনি মই খাদ্যক বেয়া ব্যৱহাৰ কৰিব নালাগে হ'লেও কৈছোঁ মাফ কৰিব কিন্তু আপোনালোকৰ কাৰণেই ক'ব দেই ভাগ্য কিন্তু মই সকলোকে সেই কথাখিনি কোৱা নাই দেই কিছু কিছু ব্যক্তিৰ কাৰণেহে এই এনেকৈ মই খাদ্যক কাৰোবাৰ লগত তুলনা কৰি কথাখিনি ক'বলগীয়া হয়